নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত উখল মাখল পৰিৱেশ, বিয়া বিয়া লাগিছে জিলা আয়ুক্ত বৰ্ণালী ডেকাৰো। পিছে কাৰ বিয়াৰ বাবে ইমান উখল মাখল পৰিৱেশ? জোৰণলৈ বিয়া ঘৰত নলবাৰীৰ জিলা আয়ুক্ত। বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত নলবাৰী জিলা প্ৰশাসনৰ এই অভিনৱ পদক্ষেপ। অহা 23 নৱেম্বৰত নলবাৰী হৰিমন্দিৰত হ'ব 10খনকৈ বিয়া। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আৰু স্থানীয় বিধায়ক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উদ্যোগত অনুষ্ঠিত হ'ব এই বিবাহ, যাৰ বাবে এতিয়া বিয়া বিয়া লাগিছে জিলা আয়ুক্তৰো। বিশেষকৈ বেটি বচাও বেটি পঢ়াও আঁচনিৰ উদ্দেশ্য আগত ৰাখি অনুষ্ঠিত হ'ব এই অনুষ্ঠান। সেয়ে এতিয়া জিলা আয়ুক্তই জোৰণ দিয়াত ব্যস্ত হৈ পৰিছে। আনহাতে কইনাৰ লগতে দৰাৰ সাজ পোছাকো ৰাখিছে সাজু কৰি। মেকআপৰ পৰা প্ৰতিটো সামগ্ৰী এতিয়া জিলা আয়ুক্তৰ কাৰ্যালয়ত। সম্পূৰ্ণ পৰম্পৰাগতভাৱে ঢোলে ডগৰে বেণ্ড পাৰ্টিৰে মুখৰিত হৈ পৰিব নলবাৰী হৰিমন্দিৰ। প্ৰশাসনে বিশেষ ব্যৱস্থা কৰিছে অভ্যৰ্থনাৰো। জিলাখনৰ ভিন্ন প্ৰান্তৰ 10খনকৈ হ'ব লগা বিয়াৰ বাবে এতিয়া তৎনাই নলবাৰী জিলা প্ৰশাসনৰ। সংবাদমেল সম্বোধন কৰি বিবাহৰ সবিশেষ জনালে নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই। আৰু আমাৰ মূল উদ্দেশ্য বেটি বচাও বেটি পঢ়াওত এইটোৱে যে যিটো আমাৰ শুভ পৰিণয় যে 10গৰাকী কাপলে বিয়া পাতি আছে, আমি আটাই ছোৱালীৰ ঘৰ হিচাপে পাৰ্টিচিপেট কৰি আছোঁ। আৰু মেছেজটো এইটো যে প্ৰত্যেকগৰাকী জীয়ৰী আমাৰ জিলাৰ, আমাৰ আটাইৰে জীয়ৰী হয়, প্ৰশাসনৰ জীয়ৰী হয়, প্ৰত্যেক বিভাগৰ হয়, এম এল এসকলৰ, মন্ত্ৰী মহোদয়ৰ আটাইৰে জীয়ৰী হয়, আৰু তেওঁলোকৰ প্ৰটেকশ্যনৰ বাবে সদায় আমি উপস্থিত আছোঁ, আমি সাজু আছোঁ। ইয়াৰে লগতে আৰু বহুকেইটা কাৰ্যসূচী বেটি বচাও বেটি পঢ়াওত আমাৰ লোৱা হৈছে। নলবাৰীৰ পৰা কৈলাশ ডেকা, News18 অসম নৰ্থ ইষ্ট। নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত উখল মাখল পৰিৱেশ, বিয়া বিয়া লাগিছে জিলা আয়ুক্ত বৰ্ণালী ডেকাৰো। পিছে কাৰ বিয়াৰ বাবে ইমান উখল মাখল পৰিৱেশ? জোৰণলৈ বিয়া ঘৰত নলবাৰীৰ জিলা আয়ুক্ত। বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত নলবাৰী জিলা প্ৰশাসনৰ এই অভিনৱ পদক্ষেপ। অহা 23 নৱেম্বৰত নলবাৰী হৰিমন্দিৰত হ'ব 10খনকৈ বিয়া। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আৰু স্থানীয় বিধায়ক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উদ্যোগত অনুষ্ঠিত হ'ব এই বিবাহ, যাৰ বাবে এতিয়া বিয়া বিয়া লাগিছে জিলা আয়ুক্তৰো। বিশেষকৈ বেটি বচাও বেটি পঢ়াও আঁচনিৰ উদ্দেশ্য আগত ৰাখি অনুষ্ঠিত হ'ব এই অনুষ্ঠান। সেয়ে এতিয়া জিলা আয়ুক্তই জোৰণ দিয়াত ব্যস্ত হৈ পৰিছে। আনহাতে কইনাৰ লগতে দৰাৰ সাজ পোছাকো ৰাখিছে সাজু কৰি। মেকআপৰ পৰা প্ৰতিটো সামগ্ৰী এতিয়া জিলা আয়ুক্তৰ কাৰ্যালয়ত। সম্পূৰ্ণ পৰম্পৰাগতভাৱে ঢোলে ডগৰে বেণ্ড পাৰ্টিৰে মুখৰিত হৈ পৰিব নলবাৰী হৰিমন্দিৰ। প্ৰশাসনে বিশেষ ব্যৱস্থা কৰিছে অভ্যৰ্থনাৰো। জিলাখনৰ ভিন্ন প্ৰান্তৰ 10খনকৈ হ'ব লগা বিয়াৰ বাবে এতিয়া তৎনাই নলবাৰী জিলা প্ৰশাসনৰ। সংবাদমেল সম্বোধন কৰি বিবাহৰ সবিশেষ জনালে
নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই। আৰু আমাৰ মূল উদ্দেশ্য বেটি বচাও বেটি পঢ়াওত এইটোৱে যে যিটো আমাৰ শুভ পৰিণয় যে দহগৰাকী কাপলে বিয়া পাতি আছে, আমি আটাই ছোৱালীৰ ঘৰ হিচাপে পাৰ্টিচিপেট কৰি আছোঁ। আৰু মেছেজটো এইটো যে প্ৰত্যেকগৰাকী জীয়ৰী আমাৰ জিলাৰ, আমাৰ আটাইৰে জীয়ৰী হয়, প্ৰশাসনৰ জীয়ৰী হয়, প্ৰত্যেক বিভাগৰ হয়, এম এল এসকলৰ, মন্ত্ৰী মহোদয়ৰ আটাইৰে জীয়ৰী হয়, আৰু তেওঁলোকৰ প্ৰটেকশ্যনৰ বাবে সদায় আমি উপস্থিত আছোঁ, আমি সাজু আছোঁ। ইয়াৰে লগতে আৰু বহুকেইটা কাৰ্যসূচী বেটি বচাও বেটি পঢ়াওত আমাৰ লোৱা হৈছে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট।